গুড মৰ্ণিং এভৰিওৱান, কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৰে ভাল। আজি মই গৈ আছোঁ দুটা বিশেষ কামত, আপোনালোকে অকণমানো স্কিপ নকৰি শেষলৈ ভিডিঅ'টো চাওক। মই আহি পালোঁ ঝুৰুত থকা ছেমছাঙৰ ছাৰ্ভিচ চেণ্টাৰটোত। ইয়াত মোৰ মোবাইল এটা বেয়া হৈছিলে, তাকে ভাল কৰিবৰ বাবে দিছিলোঁ, তাকে নিব আহিলোঁ আজি মাতিলে। বহুত ভাল হয় কামবোৰ ইয়াৰে, আৰু পইচাবোৰো কমতে হয়। মই ডেছক্ৰিপশ্যনত লিংক লোকেশ্যনটো দি দিম। মই এতিয়া গৈ আছোঁ ৰাজগড় বাইলেন নম্বৰ 1 অপজিটে থকা কামৰূপ মিউজিক মাৰ্টলৈ। মই আহি পালোঁ ইয়াক কামৰূপ মিউজিক মাৰ্ট। মই ইয়াতে 2011 হাৰমনিয়াম এটা লৈছিলোঁ, লকডাউনত অকণমান বেয়া হৈ থাকিলে, তো সেইকাৰণে আজি ভাল কৰিব আনিলোঁ। আৰু আপোনালোকে যদি ইয়াৰ পৰা কিয় ল'ব বিচাৰে, মই ডেছক্ৰিপশ্যনত লোকেশ্যনটো দি দিম, আপোনালোকে আহিব পাৰে। ইয়াত ফোন নম্বৰটো দিয়া আছে, আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰিব। কামবোৰ হ'লতো ভাবিলোঁ কিবা অকণমান খায়ে ঘৰলৈ যাওঁ। তো আমি আহিলোঁ চানমাৰীত থকা থোপা ৰেষ্টুৰেণ্টখনত। এইখন গুৱাহাটীৰ ভিতৰতে মই প্ৰথমখন ৰেষ্টুৰেণ্ট পাইছোঁ য'ত চেণ্ডেল খুলি ভিতৰত সোমোৱা হয়, আৰু ইয়াৰ ডিচিপ্লিনবোৰ বহুত ধুনীয়া আৰু চব এফৰ্ডেবল প্ৰাইচ হয়। তো ব'লকচোন ভিতৰলৈ যাওঁ।